গ্ৰেপ্তাৰৰ পিছতে আৰ টি আই কৰ্মী দুলাল বৰা কণা হ'ব অসমলৈ দিল্লীৰ পৰা লৈ অহা হ'ব বিতৰ্কিত আৰ টি আই কৰ্মীগৰাকীক দিল্লীৰ পৰা পোনে পোনে গুৱাহাটীলৈ অনা হ'ব দুলাল বৰাক গুৱাহাটীৰ পৰাই চৰাইদেউ সোণাৰী থানালৈ লৈ যোৱা হ'ব দুলাল বৰাক সোণাৰীৰ বিজেপি নেতাৰ আত্মহত্যাৰ গোচৰত নাম সাঙুৰ খাইছিল দুলাল বৰাৰ ৰাজ্যৰ বিভিন্ন থানাত দুলাল বৰাৰ বিৰুদ্ধে ৰুজু হৈ আছে 31টাকৈ গোচৰ ইফালে আৰ টি আইৰ জৰিয়তে দালালি কৰা দুলাল বৰাক গ্ৰেপ্তাৰৰ পিছতে ন ন তথ্য আহিছে পোহৰলৈ 2020 চনতে আৰ টি আইৰ পৰা ব্লেক লিষ্টেড হৈছিল দুলাল বৰা ব্লেক লিষ্টেড হোৱাৰ পিছতে ৰাজ্যিক তথা আয়োগৰ বিৰুদ্ধে দুলাল বৰা কাষ চাপিছিল গুৱাহাটী উচ্চ ন্যায়ালয়ৰ কিন্তু ন্যায়ালয়ে কি চৰ্তত আৰ টি আই আবেদন কৰিছিল বুলি প্ৰশ্ন কৰাত কোনো উত্তৰ নিদিলে দুলাল বৰাই আনহাতে চিকিৎসক মৃদুপৱন নাথে দুলাল বৰাৰ পৰ্টেলত ধন বিনিয়োগৰ তথ্য লাভ কৰিছে চি এম ভিজিলেন্সে শ্ৰম আইন আৰু জি এছ টি ফাঁকি দিয়াৰ অভিযোগ আছে দুলাল বৰাৰ বিৰুদ্ধে চি এম ভিজিলেন্সে ইতিমধ্যে জি এছ টি আৰু শ্ৰম বিভাগলৈ প্ৰেৰণ কৰিছে পত্ৰ চৰাইদেউ সোণাৰী থানাত ৰুজু হোৱা গোচৰৰ জেৰাৰ পিছত চি এম ভিজিলেন্সতো জেৰাৰ সন্মুখীন হ'ব দুলাল বৰা মুঠতে এইবাৰ জালত পৰিল দালাল দুলাল বৰা